গুড আফটাৰনুন, তোমালোকৰ ভালনে? আশা কৰোঁ তোমালোকে সকলোৱে ঘৰতে আছা। আজি আমি দ্বিতীয় শ্ৰেণীৰ ইংৰাজীৰ লেচন নম্বৰ 3টো পঢ়িম। তোমালোকে চবেই কিতাপবোৰ উলিয়াই লোৱা। উলিয়াই লৈছা ন? তোমালোকে লেচন নম্বৰ 3টো উলিয়াই লোৱা, ইংৰাজীৰ লেচন নম্বৰ 3টো উলিয়াই লোৱা। লেচন নম্বৰ 3ত কি আছে? ট্ৰেফিক লাইট হয়নে? তোমালোকে ট্ৰেফিক লাইট দেখা পাইছানে? ক'ত দেখা পাইছা তোমালোকে? ৰাস্তাত দেখা পাইছা নিশ্চয়। ট্ৰেফিক লাইটবোৰ যিবোৰ ৰাস্তাত বহুত যান বাহন চলে, বহুত গাড়ী অহা যোৱা কৰে, সেইবোৰ ৰাস্তাত ট্ৰেফিক লাইটছ থাকে। আৰু এই ট্ৰেফিক লাইটছবোৰ আমাক এই ট্ৰেফিক লাইটছবোৰে আমাক দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰে। এই ট্ৰেফিক লাইটছৰ কিছুমান নিয়ম থাকে, সেই নিয়মবোৰ আমি যদি মানি চলোঁ তেতিয়া আমি দুৰ্ঘটনাৰ পৰা ৰক্ষা পাব পাৰোঁ। এতিয়া আমি এই কবিতাটো পঢ়িম। তোমালোকৰ যে কিতাপত আছে যে এই কবিতাটো আমি এতিয়া গাই যাম দেই। তোমালোকে মোৰ লগতে গাই যাবা, হ'ব? Red says stop. Green says go. Wait and watch before you go. আমি আকৌ এবাৰ পঢ়িম। তোমালোকে মই লাহে লাহে কৈ যাম, তোমালোকে মোৰ লগতে আকৌ ৰিপিট কৰিবা দেই। Red says stop. Green says go. Wait and watch before you go. ভাল লাগিল ন কবিতাটো? এতিয়া কবিতাটোত কি কৈছে, ট্ৰেফিক লাইটছৰ তিনিটা বেলেগ বেলেগ ধৰণৰ ৰঙৰ লাইট থাকে। একেবাৰে ওপৰত থাকে ৰঙা লাইটটো, হয়নে? ৰঙা লাইটটো একেবাৰে ওপৰত থাকে আৰু ৰঙাটোক আমি কি বুলি কওঁ ইংৰাজীত? ৰেড বুলি কওঁ, হয়নে? এতিয়া আমি ৰেডৰ বানানটো পঢ়িম। মই পঢ়ি যাম আৰু তোমালোকে মোৰ লগতে পঢ়ি যাবা দেই। R-E-D, red. এইটো হৈছে ৰেডৰ বানান, R-E-D, red. তাৰপিছত ৰেডৰ তলত কি থাকে? য়েল্লো কালাৰ থাকে, হয়নে? গতিকে আমি এতিয়া য়েল্লোৰ বানানটো পঢ়িম। তোমালোকে মোৰ লগতে য়েল্লোৰ বানানটো পঢ়ি যাবা দেই। Y-E-L-L-O-W, য়েল্লো। আৰু একেবাৰে তলত কি থাকে? গ্ৰীণ কালাৰটো থাকে, হয়নে? মানে সেউজীয়া কালাৰ, সেউজীয়া ৰংটো থাকে। এতিয়া আমি গ্ৰীণৰ বানানটো পঢ়িম দেই। জি আৰ ই ই এন, গ্ৰীণ। এতিয়া তোমালোকে এতিয়া পালা যে ট্ৰেফিক লাইটছত আমাৰ তিনিটা বেলেগ বেলেগ ৰঙৰ লাইট থাকে। গতিকে এই তিনিটা যে বেলেগ বেলেগ ধৰণৰ লাইট থাকে, এইকেইটাই কি বুলি কয় আমাক? কি আমাক কয় যাতে আমি আমাৰ দুৰ্ঘটনাৰ পৰা আমি ৰক্ষা পাওঁ? সেইটো আমি নেক্সট চাম। প্ৰথমতে আছিলে আমাৰ কি ৰং আছিলে? ৰঙা ৰংটো আছিলে, হয়নে? ৰঙা ৰংটো, ৰঙা ৰঙৰ লাইটটো যেতিয়া জ্বলিব ট্ৰেফিক লাইটছত, তেতিয়া আমি কি কৰিব লাগিব? আমি যদি গাড়ীৰে গৈ আছো তেতিয়াহ'লে গাড়ীখন ৰখিব লাগিব ৰঙা লাইটটো জ্বলাৰ লগে লগে। যদি গাড়ীখন নৰখে তেতিয়াহ'লে দুৰ্ঘটনা হ'ব পাৰে। সেইকাৰণে ৰঙা লাইটটো জ্বলিলে সদায় গাড়ীখন ৰখাব লাগে। খোজকঢ়া মানুহে যাব পাৰিব কিন্তু গাড়ীবোৰ ৰখিব লাগিব। সেইকাৰণে ৰেড লাইটটোৱে কি বুলি কয়? ষ্টপ বুলি কয়। আমি এতিয়া ষ্টপৰ বানানটো পঢ়িম দেই। তোমালোকে মোৰ লগত পঢ়ি যোৱা। STOP, ষ্টপ। তাৰ তলত থাকে আমাৰ হালধীয়া ৰংটো। হালধীয়া ৰংটোৱে কি বুলি কয়? ৰেডি বুলি কয়। এতিয়া আমি ৰেডি বানানটো পঢ়ি যাম দেই। READY, ৰেডি। আৰু একেবাৰে তলত থাকে
সেউজীয়া ৰংটো, সেউজীয়া ৰংটো অলপমান ঢাক খাই গৈছে ন, সেউজীয়া ৰংটো যেতিয়া জ্বলে তাৰ মানে আমি এতিয়া আগবাঢ়ি যাব পাৰোঁ। সেউজীয়া ৰংটো যেতিয়া জ্বলি থাকিব তেতিয়া গাড়ীবিলাক চলি থাকিব, খালি যেতিয়া ৰঙা ৰংটো জ্বলে তেতিয়া গাড়ীখন ৰখাব লাগে। সেউজীয়া ৰংটোৱে কি বুলি কয়? গো বুলি কয়, হয়নে? গতিকে আমি এটা গো বানানটো পঢ়িম, জি ও, গো। এয়া আছিল ট্ৰেফিক লাইট বিলাকে আমাক কি বুলি কয়। আমি যদি ট্ৰেফিকৰ নিয়ম বিলাক মানি চলো তেতিয়া ৰাস্তাত যে দুৰ্ঘটনা বিলাক হয় যে সেই দুৰ্ঘটনা বিলাকৰ পৰা আমি ৰক্ষা পাওঁ। গতিকে আমি ট্ৰেফিকৰ নিয়ম সমূহ মানি চলিব লাগে। ইয়াৰ পিছত আমি এতিয়া বিভিন্ন যাতায়াত ব্যৱস্থাৰ বিষয়ে আমি এতিয়া পঢ়িম দেই। কি কি যাতায়াত ব্যৱস্থা তোমালোকে ৰাস্তাত দেখা পোৱা? এইবোৰ দেখা পোৱানে? এইবোৰ হৈছে কিছুমান দুচকীয়া বাহন। এইখনটো তোমালোকে দেখাই পাইছা, চাইকেল, হয়নে? চাইকেল চাগে চলায়ো পাইছা তোমালোকে। চাইকেলত দুটা চকা থাকে, হয়নে? এইটো এক আৰু এইটো দুই, দুটা চকা থাকে চাইকেলত। ঠিক সেইদৰে স্কুটাৰখনতো দুটা চকা থাকে, এইটো এক আৰু এইটো দুই, দুটা চকা থাকে। আৰু মটৰ চাইকেলখন বা বাইকখন, বাইকখনতো তোমালোকে উঠি পাইছা চাগে, বিৰাট মজা লাগে ন বাইকত উঠি, ইয়াতেও এনেকে দুটা চকা থাকে। তাৰ উপৰি আৰু কিছুমান যান বাহন আমি ৰাস্তাত দেখা পাওঁ, যেনেকে ধৰি লোৱা এইবোৰ, হয়নে? এইবোৰ হৈছে তিনিচকীয়া আৰু চাৰিচকীয়া যান বাহন। তাৰ ভিতৰতে এইখনতো তোমালোকে উঠি চাই ৰিক্সাখনত, হয়নে? ৰিক্সাখন চাইকেলৰ নিচিনাই হয়, খালি পিছফালে তোমাৰ দুটা চকা থাকে আৰু তাতে পিছফালে দুজন বা তিনিজনকেও মানুহ বহিব পাৰে। আৰু এইখন হৈছে অটো, অটোটো তোমালোকে উঠিছা নিশ্চয়। অটোটো ৰিক্সাৰ নিচিনা তিনিটা চকা থাকে, কিন্তু কি হয়, অটোখনত অকণমান বেছিকে মানুহ বহিব পাৰে আৰু বহুত বস্তু কঢ়িয়াইও নিব পাৰে। আৰু একেবাৰে লাষ্টত আছে এখন গাড়ীখন, এইখন হৈছে এখন চাৰিচকীয়া বাহন। আৰু এইখনক আমি ইংৰাজীত কাৰ বুলি কওঁ। ৰাস্তাত বিভিন্ন ধৰণৰ ৰঙৰ, বেলেগ বেলেগ ৰঙৰ গাড়ীবোৰ গৈ থকা তোমালোকে দেখা পোৱা, যেনেকে বগা, ক'লা, ৰঙা, নীলা, এইবিলাক বেলেগ বেলেগ ৰঙৰ গাড়ী আমি দেখা পাওঁ, হয়নে? তাৰোপৰি আৰু কিছুমান আমি ডাঙৰ যান বাহনো দেখা পাওঁ, যেনেকে এইবোৰ, এইখন হৈছে এখন বাছ, হয়নে? বাছত উঠি আমি কেতিয়াবা বহুত দূৰলৈ যাবলগীয়া হলে আমি বাছত উঠি যাওঁ, হয়নে? তাৰ উপৰি কিছুমান যে বস্তু কঢ়িয়াই, যে বস্তু কঢ়িয়াই পেলাই যে লৈ যায় ট্ৰাক, এনেকুৱা ট্ৰাকোতো আমি ৰাস্তাত দেখা পাওঁ। আৰু এইবিলাকো তোমালোকে নিশ্চয় দেখা পাইছা, ডাঙৰ ডাঙৰ গাড়ীবিলাক কিবা কিবি কাম কৰে, মাটি কঢ়িয়াই, মাটি খান্দে। আৰু কিছুমান ক্ৰেইন গাড়ী তোমালোকে দেখা পাইছা, যোনবিলাকে এক্সিডেণ্ট হোৱা গাড়ীবিলাক উঠাই পেলাই লৈ যায়। এইবিলাক বিভিন্ন ধৰণৰ যান বাহন আমি ৰাস্তাত দেখা পাওঁ। কিন্তু তাৰ উপৰিও আমি কিছুমান, আৰু কিছুমান যান বাহন আছে, কিছুমান যাতায়াত ব্যৱস্থা আছে যিবোৰ আমি ৰাস্তাত দেখা নাপাওঁ কিন্তু সেইবোৰ থাকে, যেনেকে এইখন। এইখন কি হয়? ট্ৰেইন হয়, হয়নে? কেনেকে মাতে ট্ৰেইনে? কু চুক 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 চুক, তেনেকে মাতেনে ট্ৰেইনে? বিৰাট ভাল লাগে ন, ট্ৰেইনত ইমানবোৰ ডবা থাকে ন, কিছুমান ডবাত মানুহ উঠি যায়, কিছুমান ডবাত বস্তু কঢ়িয়াই নিয়ে। আৰু ট্ৰেইনত উঠি আমি বহু দূৰলৈ যাব পাৰোঁ। আৰু ট্ৰেইনবিলাক ক'ত চলে? ৰেল পথত চলে, আমাৰ ৰাস্তাত নচলে, ৰেল পথত চলে। কিন্তু কেতিয়াবা ৰাস্তাৰ সমানে সমানে ট্ৰেইনবোৰ চলি যায়, আৰু কেতিয়াবা ৰাস্তাৰ মাজেদিও চলে ট্ৰেইনবোৰ, হয়নে? তেতিয়া যে ৰেল গেটবিলাক যে পৰি যায়, আমি যে গৈ থাকোঁতে ৰখি যাব লাগে ৰেল গেট পৰি গ'লে, হয়নে? তাৰপিছত আৰু কিছুমান আছে যিবিলাক আমাৰ মাটিৰ ওপৰত নচলে, আৰু কিছুমান যাতায়াত ব্যৱস্থা আছে যিবোৰ আমাৰ মাটিৰ ওপৰত নচলে কিন্তু পানীত চলে, সেইবোৰ হৈছে এইবোৰ। এইখন হৈছে এখন নাও, নাৱত তোমালোকে নিশ্চয় উঠি পাইছা, পানীৰ ওপৰত এখন নাওখন চলি যায়, হয়নে? আৰু
পানীৰ ওপৰতে এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ জাহাজবিলাকো চলি যায়। এনেকুৱা জাহাজ বেছিকৈ আমি সাগৰত দেখা পাওঁ আৰু এই জাহাজবিলাকৰ ওপৰত এনেধৰণৰ ঘৰ বনোৱা থাকে আৰু বিৰাট ভাল লাগে দেখা পায়, হয়নে? তাৰ উপৰি আৰু একবিধ যাতায়াত ব্যৱস্থা আছে, এয়া এয়া হৈছে এখন এৰোপ্লেন আৰু হেলিকপ্টাৰ। এৰোপ্লেনটো তোমালোকে নিশ্চয় দেখা পাইছা। এৰোপ্লেন বিলাক ক'ত থাকে? আকাশত চলি যায়, হয়নে? এৰোপ্লেনবোৰ আহে যে বহুত যে শব্দ হয়, তোমালোকে যে ঘৰৰ পৰা ওলাই যোৱা এৰোপ্লেন চাবলৈ, হয়নে? বহুত শব্দ কৰি আহে ন, এই এৰোপ্লেনত উঠি পেলাও আমি বহু দূৰলৈ যাব পাৰোঁ। আৰু এইখন হৈছে এখন হেলিকপ্টাৰ। হেলিকপ্টাৰখন কি কৰে? হেলিকপ্টাৰখনেও যেতিয়া আহে বহুত শব্দ কৰে। আৰু হেলিকপ্টাৰৰ ওপৰত এইখন ফেন আছে। এই ফেনখন আমাৰ এই ঘৰত যে থাকে যে ফেন, তেনেকুৱা ধৰণৰে হয়, কিন্তু আমাৰ ঘৰত থকা ফেনখনে কি হয়, আমাক বতাহ দিয়ে। কিন্তু হেলিকপ্টাৰৰ ফেনকেইখনে হেলিকপ্টাৰখনক উৰাত সহায় কৰে। এইবোৰ হৈছে কিছুমান পৰিবহণ ব্যৱস্থা। এতিয়া আমি ইয়াৰে ভিতৰতে কেইটামান পৰিবহণ ব্যৱস্থাৰ আমি বানানবিলাক ইংৰাজীত পঢ়িম দেই। এইখন কি আছিলে? এইখন হৈছে এখন গাড়ী, চাৰিচকীয়া বাহন এখন। এইখনক ইংৰাজীত কি বুলি কয়? কাৰ বুলি কয়, হয়নে? এতিয়া আমি কাৰৰ বানানটো পঢ়িম দেই, মোৰ লগত তোমালোকে পঢ়ি যোৱা। চি এ আৰ, কাৰ। ইয়াৰ পিছত এইখন, এইখনটো তোমালোকে দেখা পাইছাই, বাছ। বাছৰ বানানটো একদম সহজ। এতিয়া বাছৰ বানানটো তোমালোকে মোৰ লগত পঢ়ি যোৱা। বি ইউ এছ, বাছ। এইখন হৈছে এখন চাইকেল। চাইকেলখনক ইংৰাজীত কিন্তু আমি বাইচাইকেল বুলি কওঁ। এতিয়া আমি বাইচাইকেলৰ বানানটো পঢ়িম। বি আই চি ৱাই চি এল ই, বাইচাইকেল। এইখন হৈছে এখন ৰিক্সা। ৰিক্সাৰ বানানটো এতিয়া মোৰ লগত তোমালোকে পঢ়ি যোৱা। আৰ আই চি কে এছ এইচ এ ডাব্লিউ, ৰিক্সা। তাৰপিছতে আহিল এইখন ট্ৰেইন। ট্ৰেইনখনৰ বানানটো এতিয়া আমি পঢ়িম দেই। টি আৰ এ আই এন, ট্ৰেইন। তাৰপিছত এইখন হৈছে নাও। নাওখনক ইংৰাজীত কি বুলি কয়? বোট বুলি কয়। এতিয়া আমি বোটৰ বানানটো পঢ়িম দেই। বি অ' এ টি, বোট। আৰু এইখন হৈছে এখন জাহাজ। শ্বিপৰ বানানটোতো তোমালোকে আগতে পাইছাই প্ৰথম শ্ৰেণীত, হয়নে? এছ ফৰ শ্বিপ পাইছিলা নহয়, কিন্তু এতিয়া আমি আকৌ এবাৰ পঢ়িম দেই, তোমালোকৰ যাতে মনত থাকে সদায়। এচ এইচ আই পি, শ্বিপ। তাৰপিছত এইখন হৈছে এৰোপ্লেন। তোমালোকে প্ৰথম শ্ৰেণীত পাইছিলা চাগে এ ফৰ এৰোপ্লেন, হয়নে? এতিয়া আমি আকৌ এইটো বানানটো পঢ়িম। এ ই আৰ অ' পি এল এ এন ই, এৰোপ্লেন। বানানবিলাক পঢ়িলো, এতিয়া আমি এই খালী ঠাইখিনি কৰিম দেই। তোমালোকৰ কিতাপত আছে 9 নম্বৰ প্ৰশ্ন, এই খালী ঠাইখিনি আমি কৰিম। প্ৰথমতে আছে এখন চাইকেলৰ পিকচাৰ, হয়নে? গতিকে চাইকেলৰ পিকচাৰটো তোমালোকে কি কৰিবা, চাই পেলাই ইয়াতে বানানটো লিখিবা, বাইচাইকেলৰ বানানটো। মই ইয়াতে কৰি দিছো উত্তৰটো, তোমালোকে ইয়াৰে পৰা চাই পেলাই তোমালোকৰ কিতাপত লিখি লোৱা। বাইচাইকেলৰ বানানটো হৈছে বি আই চি ৱাই চি এল ই, বাইচাইকেল, তোমালোকে লিখি লোৱা।
তার পিছত আছে এখন হৈছে এখন ট্রেন ট্রেনৰ বানানটো কি টি আৰ এ আই এন ট্রেন মই ইয়াতে লিখি দিছো বানানটো তোমালোকে কি কৰিবা এটো লিখিবা তোমালোকে কিতাপত চাই পেলাই লিখি লোৱা তার পিছত একেবারে তলত কি আছে বাস আছে হয়নে এতিয়া আমি বাসর বানানটো লিখিম দে বাসর বানানটো একেবারে সহজ হয়নে মাজত খালি তোমালোকে ইউ টু লিখি দিলে হল গতিকে বাসর বানানটো তোমালোকে ইয়ার পৰা চাই পেলা লিখি দিয়া বি ইউ এস বাস লিখিছা তোমালোকে এখিনি লিখি পেলাই তোমালোকৰ ঘৰত যোন ডাঙৰ মানুহ আছে তোমালোকৰ মা দেউতা দাদা বা যোন আছে সিহঁতক দেখুৱাই দিবা দেই এবাৰ সিহঁতে চাই দিব তাৰপিছতে আমি এতিয়া পঢ়িম দেই এই দেখিছানে এই ল'ৰা ছোৱালীকেইটা যে এই ল'ৰা ছোৱালীকেইটাই কিবা কিবি কথা পাতি আছে তোমালোকৰ কিতাপতে আছে এইখিনি হয়নে এতিয়া ইহঁতে কিনো কথা পাতিছে তাকে আমি এতিয়া পঢ়িম দেই কিন্তু পঢ়াৰ আগতে আমি দুটামান বানান পঢ়ি লওঁ ইয়াতে এটা বানান এটা আছে তোমালোকে মোৰ লগত পঢ়ি যোৱা চি অ' এম ই কাম মানে আহা তাৰপিছত ইয়াতে আৰু এটা বানান আছে চি এইচ অ' অ' এল স্কুল স্কুল মানে হৈছে বিদ্যালয় তোমালোকে য'ত পঢ়া আছে স্কুলত সেইখন হৈছে বিদ্যালয় হয়নে তাৰপিছতে আৰু এটা ইয়াতে বানান আছে বাইচাইকেল বাইচাইকেলৰ বানানটোতো তোমালোকে পাইছাই আগতে হ'লেও আকৌ এবাৰ পঢ়ো দিয়া বি আই চি ৱাই চি এল ই বাইচাইকেল তাৰপিছতে ইয়াতে আৰু এটা বানান আছে নতুন বানান এইটো এইটো হৈছে ফুট এফ অ' অ' টি ফুট ফুট মানে ভৰি এতিয়া আমি এইখিনি পঢ়িম প্ৰথমতে চোৱা এই যে ছোৱালীজনী যে আছে অৰেঞ্জ কালাৰৰ ফ্ৰক পিন্ধি আছে তাই কি কৈছে আই কাম টু স্কুল অন আ বাইচাইকেল মানে মই স্কুললৈ বাইচাইকেলত আহোঁ তোমালোকেও মোৰ লগত আকৌ পঢ়ি যোৱা আই কাম টু স্কুল অন আ বাইচাইকেল তাৰপিছতে এই যে ল'ৰাটো যে আছে ল'ৰাটোৱে কি কৈছে আই কাম টু স্কুল অন ফুট মানে মই স্কুললৈ খোজকাঢ়ি আহোঁ অন ফুট মানে মই স্কুললৈ খোজকাঢ়ি আহোঁ তোমালোকে এটা মোৰ লগত পঢ়ি যোৱা আই কাম টু স্কুল অন ফুট তাৰপিছত এইজনী ছোৱালী হালধীয়া ফ্ৰক পিন্ধি আছে তাই কি কৈছে আই কাম টু স্কুল বাই বাছ মানে মই স্কুললৈ বাছত উঠি আহোঁ তোমালোকে এতিয়া মোৰ লগত পঢ়ি যোৱা আই কাম টু স্কুল বাই বাছ ইয়াৰ পিছত আমি এতিয়া এটা ৰাইমছ এটা গাম এইটো তোমালোকৰ কিতাপতে আছে কিন্তু এইটো আমি এতিয়া গানৰ নিচিনাকে গাম ইয়াতে কি কৈছে বাছৰ চকাবিলাকৰ কথা কৈছে চকাটো ইংৰাজীত কি বুলি কয় হুইলছ বুলি কয় W H E E L S wheels আৰু এই হুইলস কেটাৰ আকাৰটো কেনেকুৱা হয় গোল আকাৰ হয় হয়নে হুইলস বিলাক সব এনেকুৱা গোল আকাৰৰ হয় গতিকে সেইটোক আমি ইংৰাজীত কি বুলি কওঁ ৰাউণ্ড বুলি কওঁ গোল মানে ৰাউণ্ড ইয়াতে আছে ৰাউণ্ড শব্দটো R O U N D ৰাউণ্ড গতিকে তোমালোকে এতিয়া এই গানটো মোৰ লগত গাবা দেই
ভালকে শুনিবা, মই লাহে লাহে গাম, তোমালোকে মোৰ লগতে গাই যাবলৈ চেষ্টা কৰিবা দেই। The wheels on the bus go round and round. The wheels on the bus go round and round, round and round, round and round. The wheels on the bus go round and round, round and round, round and round. কি কৈছে ইয়াতে? The wheels on the bus go round and round. আৰু বারে বারে round and round, round and round, round and round. হয়নে? The wheels on the bus go round and round, round and round, round and round. The wheels on the bus go round and round all through the town. তাৰ পিছতে ইয়াতে আৰু এটা বানান কি আছে? হৰ্ণ। হৰ্ণ মানে হৈছে বাছত যে গাড়ীত বিলাকত যে হৰ্ণ থাকে, যে হৰ্ণটো কেনেকে বাজে? পিপ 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 এনেকে বাজে, হয়নে? ইয়াতে সেইকাৰণে দিছে বিপ বিপ বিপ। The horn on the bus goes beep beep beep. গতিকে এখিনি আকৌ আমি একেটা সুৰতে গাম দে। The horn on the bus goes beep beep beep, beep beep beep, beep beep beep. The horn on the bus goes beep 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 all through the town. এতিয়া আকৌ আমি আৰম্ভণিৰ পৰা গাম দে। The wheels on the bus go round and round, round and round, round and round. The wheels on the bus go round and round all through the town. The horn on the bus goes beep beep beep, beep beep beep, beep beep beep. The horn on the bus goes beep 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 all through the town. আকৌ গাম দিয়া এতিয়া একেবাৰে লাষ্ট এটো। The wheels on the bus go round and round, round and round, round and round. The wheels on the bus go round and round all through the town. The horn on the bus goes beep beep beep, beep beep beep, beep beep beep. The horn on the bus goes beep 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 all through the town. কেনেকুৱা লাগিলে? ভাল লাগিলে নে? এইটো তোমালোকে ঘৰত প্ৰেক্টিচ কৰিবা দেই গাবলৈ। তাৰ পিছতে এতিয়া আমি খালী ঠাই পূৰণ কৰিম। এক্টিভিটি ফাইভ আমাৰ হৈছে ফিল ইন দা ব্লাংকছ। এইখিনি প্ৰশ্ন তোমালোকৰ কিতাপতে আছে, হয়নে? দহ নম্বৰ প্ৰশ্ন। প্ৰশ্নখিনি কৰাৰ আগতে আমি প্ৰথমতে চাওঁ যে কোনটো বাহনত কিমান চকা থাকে। প্ৰথমতে হৈছে এখন বাইচাইকেল। বাইচাইকেলখনত কেইটা চকা থাকে? দুটা চকা থাকে, হয়নে? দুটা মানে ইংৰাজীত টু। তে তোমালোকে টু বানানটো কৰাচোন। টি ডব্লিউ অ টু। গতিকে খালী ঠাইত আমি কি লিখিম? দ্য বাইচাইকেল হেজ টু হুইলস। তাৰ পিছতে নেক্সট আছে এখন হৰ্চ কাৰ্ট। হৰ্চ কাৰ্ট মানে হৈছে ঘোঁৰা গাড়ী। ঘোঁৰা গাড়ীত কেইটা চকা আছে তোমালোকে দেখা পাইছা? ইয়াতে কেইটা চকা আছে? এইটো হৈছে এক, এইটো হৈছে এক, আৰু এইটো হৈছে দুই, হয়নে? গতিকে আমি ইয়াতে টু লিখিম। আৰু টুৰ বানানটো এতিয়া আমি আকৌ এবাৰ পঢ়িম দেই। টি ডব্লিউ অ টু। গতিকে এইটো খালী ঠাইত আমি কি লিখিম? দ্য হৰ্চ কাৰ্ট হেজ টু হুইলস, হয়নে? টু হুইলস এনেকে লিখিম দেই। তাৰপিছতে নেক্সট আছে আমাৰ এখন কাৰ। কাৰত কেইটা চকা থাকে? চাৰিটা চকা থাকে। ইয়াতে আমি দেখা পোৱাকে ইয়াতে এটা চকা আছে, ইয়াতে দুটা চকা আছে, আৰু এইফালে আমি দেখা নোপোৱাকে এইফালে তিনি নম্বৰ চকাটো আৰু এইফালে চাৰি নম্বৰ চকাটো আছে। গতিকে আমি ইয়াতে কি লিখিম? ফ'ৰ বুলি লিখিম। এতিয়া আমি ফ'ৰৰ বানানটো কৰিম দেই। এফ অ' ইউ আৰ ফ'ৰ। গতিকে আমি খালী ঠাইত ইয়াতে কি লিখিম? ফ'ৰ লিখিম। দ্য কাৰ হেজ ফ'ৰ হুইলস। তাৰপিছতে নেক্সট আছে এখন বাছ। বাছখনত কেইটা চকা থাকে?
এইফালে থাকে এটা চকা, এইটো চাইডে আমি দেখা নোপোৱাকে এইফালে 2 নম্বৰ চকাটো থাকে, আৰু ইয়াতে যে 3 নম্বৰ চকাটো থাকে তাৰে কাষতে আৰু এটা চকা থাকে, গতিকে 4 নম্বৰ, আৰু সিফালে 5 নম্বৰ আৰু 6 নম্বৰ চকাটো থাকে, গতিকে বাছত কেইটা চকা থাকে, 6টা চকা থাকে, মানে 6। 6ৰ বানানটো মোৰ লগত তোমালোকে কৰি যোৱা, SIX 6। আৰু এই খালী ঠাইত আমি কি লিখিম, A bus has 6 wheels. তার পিছত নেক্সট আমি এতিয়া তোমালোকৰ যে কিতাপত যে এখিনি খালি ঠাইখিনি আছে যে সেইখিনি মই লিখি দিম, তোমালোকে ইয়াৰ পৰা চাই পেলাই লিখিবা দেই। A bus has 6 wheels. SIX 6। তারপিছতে আছে বাইসাইকেল, বাইসাইকেলের কেইটা চকা থাকে, 2টা চকা থাকে, হয়নে, গতিকে আমি কি লিখিম, বাইসাইকেল হ্যাজ 2 হুইলস। তারপিছতে নেক্সট আছে কার, কার হ্যাজ 4 হুইলস, কারণ কারত 4টা চকা থাকে, আমি ইয়াতে লিখিম 4। তারপিছতে ইয়াতে আহি গল ঘোড়া গাড়ি, মানে হর্স কার্ট, ইয়াতেও ঘোড়া গাড়ির এখন ছবি আছে ইয়াতে, হয়নে, ঘোড়া গাড়ির কেইটা চকা থাকে, 2টা চকায় থাকে, গতিকে আমি ইয়াতে কি লিখিম, 2 হুইলস লিখিম, হয়নে, তোমালোকে এখিনি চাই পেলাই লিখি লওয়া, মই রয়ে আছো। এতিয়া নেক্সট আমি আমার নেক্সট এক্টিভিটিটোলে আগবাড়ো, আমার নেক্সট এক্টিভিটিটো হৈছে লিসেনিং, লিসেনিং মানে মই তোমালোকৰ কিতাপত থকা এইখিনি পঢ়ি যাম আৰু তোমালোকে বঢ়িয়াকে শুনিবা আৰু ইয়াতে কি কৈছে সেইখিনি কথাখিনি মই তোমালোকক বুজাই দিম। ইয়াতে কি আছে, একেবাৰে প্ৰথমতে তোমালোকৰ রাজুর বিষয়ে কৈছে, রাজু নামৰ এটা লৰা আছিলে তাৰ বিষয়ে ইয়াতে কৈছে, রাজু অলৱেজ গোজ টু স্কুল উইথ হিজ ফাদাৰ অন আ বাইসাইকেল, রাজুয়ে সদায় স্কুললৈ তাৰ দেউতাকৰ লগত বাইসাইকেলত যায়, ওয়ান ডে দে ৱেণ্ট টু টাউন ইন আ বাছ, এদিন তেওঁলোকে নগৰৰ ফালে এখন বাছত উঠি পেলাই গল, দ্য বাছ স্টপ এট দ্য ৰেলৱে গেট, বাছখন ৰেল গেটত ৰখি গল, তাৰপিছত কি হল, ৰাজু স আ ট্ৰেইন পাছিং বাই, ৰাজুৱে এখন ট্ৰেইন এখন পাৰ হৈ যোৱা দেখা পালে, হি অলছো স মেনি বাছেছ কাৰ্চ ৰিক্সাছ এণ্ড অটো ৰিক্সাছ দেয়াৰ, সি তাতে আৰু কি কি দেখা পালে, বাছ দেখা পালে, কাৰ দেখা পালে, ৰিক্সা দেখা পালে আৰু কিছুমান অটো ৰিক্সা দেখা পালে, হয়নে, হি আস্কড হিজ ফাদাৰ ৱেন দ্য বাছ উড মুভ, সি তাৰ দেউতাকক সুধিলে বাছখন কেতিয়া লৰচৰ কৰিব, তেতিয়া তাৰ দেউতাকে ক'লে, হিজ ফাদাৰ ছেড ইট উড মুভ ৱেন দ্য গ্ৰীণ লাইট উড বি অন, মানে যেতিয়া সেউজীয়া লাইটটো জ্বলিব তেতিয়াহে বাছখন আগবাঢ়িব, আমি আৰম্ভণিতে পঢ়িছিলোঁ নহয় ট্ৰেফিক লাইটছত যেতিয়া গ্ৰীণ লাইটটো জ্বলে তেতিয়াহে গাড়ীবিলাক আগবাঢ়িব লাগে, যেতিয়া ৰঙা লাইটটো জ্বলি থাকে তেতিয়া গাড়ীবিলাক আগবাঢ়িব নালাগে, হয়নে, আমি তেতিয়া পঢ়িছিলোঁ, হয়নে, সেইকাৰণে দেউতাকে কৈছে যে যেতিয়া গ্ৰীণ লাইটটো জ্বলিব তেতিয়াহে বাছখনে চলাচল কৰিব, হি অলছো ছেড দেট পিপল অন ফুট should cross the road at zebra crossing,
লগতে তার দেউতাকে আৰু এটা কথা ক'লে যে যোনবোৰ মানুহ খোজকাঢ়ি যায় তেওঁলোকে ৰাস্তাটো ক্ৰছ কৰোঁতে এটা ৰাস্তাটো যেতিয়া পাৰ হ'ব এটা জিব্ৰা ক্ৰছিং ব্যৱহাৰ কৰি ক্ৰছ কৰিব লাগে। জিব্ৰা ক্ৰছিং এতিয়া কি হয়, তোমালোকে ৰাস্তা বিলাকত দেখা পাবা য'ত বহুত যান বাহন চলে তাতে ৰাস্তাৰ মাজত ৰাস্তাটো ক'লা হয় ৰংটো হয়নে, তাৰ ওপৰত বগা বগা এনেকে আঁচ পানী দিয়া থাকে, সেই আঁচ বিলাক যে কলাৰ ওপৰত যে থাকে সেইকাৰণে দেখাত সেইটো জিব্ৰাৰ নিচিনা লাগে। জেড ফৰ জেব্ৰা যে তোমালোকে পঢ়িছিলা, দেখাত সেইবিলাক জেব্ৰাৰ নিচিনা লাগে, সেইকাৰণে সেইবিলাকক জেব্ৰা ক্ৰছিং বুলি কয়। যদি তোমালোকে ৰাস্তা পাৰ হ'ব বিচাৰিছা, বহুত এনেকুৱা যান বাহন থকা ৰাস্তা পাৰ হ'ব বিচাৰিছা, তেতিয়াহ'লে তোমালোকে সেই জেব্ৰা ক্ৰছিঙৰ ওপৰেদি সদায় পাৰ হ'ব লাগে। কাৰণ কিয়, জেব্ৰা ক্ৰছিঙৰ ওপৰেদি যদি তোমালোকে পাৰ হোৱা তেতিয়া তোমালোকৰ কোনো দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা নাথাকে। ৰাজু ৱাজ হেপি টু লাৰ্ণ দিছ। ৰাজুৱে এইখিনি কথা শুনি পেলাই তাৰ মনটো বিৰাট ভাল লাগিল। এতিয়া মই আকৌ এবাৰ পঢ়িম, তোমালোকে আকৌ ভাল ভালদৰে শুনি যাবা দেই মই কেনেকে পঢ়িছো। ৰাজু অলৱেজ গোজ টু স্কুল উইথ হিজ ফাদাৰ অন আ বাইচাইকেল। ওৱান ডে দে ৱেণ্ট টু টাউন ইন আ বাছ। The bus stopped at the railway gate. Raju saw a train passing by. He also saw many buses, cars, rickshaws and auto rickshaws. He asked his father when the bus would move. His father said it would move when the green light would be on. He also said that people on foot should cross the road at zebra crossing. Raju was happy to learn this. Yate e patu tumaluke ki ki gari naam hunila prothomote hunila bicycle. Raju hote school ole bicycle ot jay. Tar pisote hi hote sohor ole ekhon basot uthi goisile hoyne. নেক্সট আছে বাস। তাৰপিছতে তাতে ৰাজুৱে কি কি দেখা পালে, প্ৰথমতে এখন ট্ৰেইন দেখা পালে, তাৰপিছতে দেখা পালে বাস, কাৰ, ৰিক্সা আৰু অটো ৰিক্সা, হয়নে? গতিকে কিমান যান বাহন ইয়াতে দেখা পালে, এক দুই তিনি চাৰি পাঁচ ছয় সাত, সাতখন যান বাহন দেখা পালে, হয়নে? তোমালোকে এই যান বাহনৰ নাম দিলা, তোমালোকে বহীত লিখিবা দেই ইয়াতে যিবোৰ যান বাহনৰ নাম দিয়া আছে সেইবোৰ যান বাহনৰ নাম তোমালোকে বহীত লিখিবা, কিতাপৰ পৰা চাই চাই লিখিবা। তাৰপিছতে এতিয়া আমি নেক্সট এক্টিভিটিটো কৰোঁ। সাত নম্বৰ এক্টিভিটিটো হৈছে কালাৰছ। কালাৰছ মানে হৈছে ৰং। দেখিছানে তোমালোকে কালাৰছ শব্দটো কেনেকে লিখা আছে, বেলেগ বেলেগ ৰঙেৰে লিখা আছে, হয়নে? এইকেইটা গোটেইকেইটা হৈছে ৰামধেনুৰ সাতটা ৰং। ৰামধেনুৰ সাতটা ৰং তোমালোকে জানানে? আজি আমি ৰামধেনুৰ সাতটা ৰং ইংৰাজীত শিকিম দেই। প্ৰথমতে আছে চি টু। চি টু কি ৰঙত লিখা আছে? ভায়োলেট। ভায়োলেট। তাৰপিছত আছে অ' টু। অ' টু কি কালাৰত লিখা আছে? ইন্ডিগো। তাৰপিছত আছে এল টু। এল টু কি ৰঙত লিখা আছে? ব্লু মানে নীলা। তাৰপিছত আছে গ্ৰীণ টু। গ্ৰীণ টু কি অ' টু। অ' টু কি ৰঙত লিখা আছে? গ্ৰীণ, হয়নে? তাৰপিছতে আছে ইউ। ইউ টু কি ৰঙত লিখা আছে? য়েল্লো। আৰু আৰ টো লিখা আছে অৰেঞ্জত। আৰু এছ টো আছে ৰেডত, হয়নে? এইবোৰ হৈছে
रामधेनुर सातटा रंग। এতিয়া আমি অন্য কিছুমান বস্তুত কি কি রং আছে সেইবিলাক আমি চাম দেই। প্রথমতে আছে এখন কিহৰ ছবি, গাখীৰৰ ছবি হয়নে? গাখীৰৰ রংটো কেনেকুৱা হয়? বগা রং হয়, হয়নে? এতিয়া আমি গাখীৰৰ বানানটো পঢ়িম দেই। গাখীৰক ইংৰাজীত কি বুলি কয়? মিল্ক বুলি কয়। এটা তোমালোকে মোৰ লগত মিল্কৰ বানানটো পঢ়ি যোৱা। MILK মিল্ক। আৰু গাখীৰৰ কালাৰটো কি হয়? হোৱাইট হয়। এতিয়া আমি হোৱাইটৰ বানানটো পঢ়িম। WHITE হোৱাইট। তোমালোকৰ কিতাপত এনেকে প্ৰশ্ন আছে নহয়, হোৱাট ইজ দ্য কালাৰ অফ মিল্ক, তোমালোকে উত্তৰটো কি বুলি দিবা? মিল্ক ইজ হোৱাইট, এনেকে তোমালোকে উত্তৰটো লিখিব লাগিব। তাৰপিছতে নেক্সট আছে এইটো কিহৰ ছবি? এইটো হৈছে ঘাঁহৰ ছবি, হয়নে? ঘাঁহক আমি ইংৰাজীত কি বুলি কওঁ? গ্ৰাছ বুলি কওঁ। গ্ৰাছৰ তোমালোকে বানানটো এতিয়া মোৰ লগত পঢ়ি যোৱাচোন। GRASS গ্ৰাছ। গ্ৰাছৰ কালাৰটো কেনেকুৱা হয়? সেউজীয়া ৰং, হয়নে? যেনেকে ট্ৰেফিক লাইটছৰ একেবাৰে তলৰ ৰংটো আছিলে সেউজীয়া, হয়নে? গ্ৰীণ। গতিকে এতিয়া আমি গ্ৰীণৰ বানানটো পঢ়িম। GREEN গ্ৰীণ। তোমালোকৰ কিতাপত এনেকে প্ৰশ্ন আছে নহয়, হোৱাট ইজ দ্য কালাৰ অফ গ্ৰাছ, তোমালোকে উত্তৰটো কি দিবা? গ্ৰাছ ইজ গ্ৰীণ বুলি দিবা। তাৰপিছতে নেক্সট আছে এটা এপল। এপলৰ কালাৰটো কি হয়? ৰঙা হয়, হয়নে? এতিয়া আমি এপলৰ বানানটো পঢ়িম। APPLE এপল। আৰু এপলৰ কালাৰটো কি হয়? ৰেড কালাৰ হয়। গতিকে আমি এতিয়া ৰেড বানানটো কৰিম দেই। REED ৰেড। নেক্সট আমাৰ কি ছবি আছে? এইটো হৈছে এটা সানফ্লাৱাৰৰ ছবি। সানফ্লাৱাৰ মানে হৈছে বেলি ফুল। বেলি ফুলটো তোমালোকে দেখা পাইছাই। এতিয়া আমি সানফ্লাৱাৰৰ বানানটো পঢ়িম দেই। SUNFLOWER সানফ্লাৱাৰ। আকৌ এবাৰ পঢ়ো দিয়া, ডাঙৰ বানান নহয়, দুবাৰ পঢ়ো। SUNFLOWER সানফ্লাৱাৰ। আৰু সানফ্লাৱাৰৰ কালাৰটো কেনেকুৱা হয়? য়েল্ল' কালাৰ হয়। য়েল্ল' কালাৰটো থাকে ট্ৰেফিক লাইটছত, হয়নে? মাজত থাকে য়েল্ল' কালাৰটো। YELLOW য়েল্ল'। নেক্সট আছে আমাৰ এইটো কি হয়? এইটো কাউৰী হয়নে? কাউৰীটোৱে কেনেকে মাতে? কা কা তেনেকে মাতে, হয়নে? কাউৰীটোৱে দেখাত বহুত লেতেৰা হয় কাউৰীটো, কিন্তু তোমালোকে জানানে কাউৰীটোৱে যে আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰখাত বহুত সহায় কৰে। কাৰণ কি হয়, কাউৰীবিলাকে লেতেৰা বস্তুবিলাক খায়, সেইকাৰণে আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে কাউৰী। আৰু কাউৰীক আমি ইংৰাজীত কি বুলি কওঁ? ক্ৰো বুলি কওঁ। CROW ক্ৰো। আৰু ক্ৰোৰ কালাৰটো কি হয়? ব্লেক কালাৰ হয়। আৰু ব্লেক কালাৰৰ এতিয়া আমি বানানটো পঢ়িম। BLACK ব্লেক। এইটো তোমালোকৰ কিতাপত যে এটা প্ৰশ্ন আছে, হোৱাট ইজ দ্য কালাৰ অফ এ ক্ৰো, বগা আছিলে মানে হোৱাইট। তাৰপিছত আছিলে ঘাঁহ। ঘাঁহৰ ৰংটো কেনেকুৱা আছিলে? গ্ৰীণ কালাৰ আছিলে, মানে সেউজীয়া। তাৰপিছত আছিলে এপল। এপলৰ কালাৰটো ৰেড কালাৰ। এপলৰ পিছত আছিলে সানফ্লাৱাৰটো। সানফ্লাৱাৰৰ কালাৰটো কি? য়েল্ল'। আৰু তাৰপিছত আছিলে ক্ৰো। ক্ৰোৰ কালাৰটো হৈছে ব্লেক।
এইবিলাক তোমালোকে মনত ৰাখিবা দেই। আজি মই তোমালোকক যোনটো হোমৱৰ্ক দিম তাতে তোমালোকৰ এই ৰংকেইটাৰ বিষয়ে লিখিব দিম। গতিকে তোমালোকে এই ৰংকেইটা মনত ৰাখিবা। এতিয়া তোমালোকৰ আজিৰ হোমৱৰ্কটো মই তোমালোকক দিওঁ। তোমালোকে যে এই আৰম্ভণিতে এই যে কবিতাটো যে পাইছিলা যে ট্ৰেফিক লাইটছ, এই কবিতাটো তোমালোকে কিতাপৰ পৰা চাই চাই পেলাই বহীত বা ফলিত যি যিহত লিখি ভাল পোৱা তাতে তোমালোকে এবাৰ চাই চাই লিখিবা দেই এই কবিতাটো। আৰু এইফালে তোমালোকৰ পেজ নম্বৰ 43 প্ৰশ্ন 5 নম্বৰ প্ৰশ্নটো তোমালোকে চাবা। ইয়াতে সেই ৰংকেইটা যে আমি যে এইমাত্ৰ পঢ়িলো যে সেইবিলাকৰ বিষয় আছে। এইবিলাক তোমালোকে আস্তানি মিলাব লাগিব আৰু কৰিব লাগিব। কেনেকে কৰিব লাগিব? এনেকে তোমালোকে মিল্কটো কৰাই আছে, গ্ৰাছটো এনেকে ইজৰলৈকে লগাই দিবা আৰু এপিনে গ্ৰীণৰ লৈকে লগাই দিবা। তেতিয়া ইয়াতে কি হ'ব, ইয়াতে কি লিখিব লাগিব, গ্ৰাছ ইজ গ্ৰীণ, এনেকে তোমালোকে লিখিব লাগিব। তেনেকে তোমালোকে এপলটো এনেকে মিলাই দিবা ৰেডৰ লগত আৰু তেনেকে এপল ইজ ৰেড বুলি লিখিবা। সো সানফ্লাওয়ার ইজ ইয়েলো, ক্রো ইজ ব্ল্যাক, এনেকে তোমালোকে লিখিবা, কিতাপতে লিখিবা আর তোমালোকৰ ঘৰত যোন ডাঙৰ মানুহ আছে সিহঁতক দেখুৱাবা। আৰু লগতে তোমালোকে যে সেই গানটো যে গাইছিলা, যে কবিতাটো গাইছিলা যে হুইলস অন দ্য বাস, সেই হুইলস অন দ্য বাস কবিতাটো তোমালোকে ঘৰত প্ৰেক্টিচ কৰিবা, হ'ব দে? তাৰপিছতে একেবাৰে লাষ্টত তোমালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং এক্টিভিটি এটা দিম। এইটো তোমালোকৰ কিতাপতে আছে। এই যে ৰাজু লৰাটো যে আছিলে যে দেউতাকৰ লগত যে চাইকেলত স্কুল গৈছিলে যে, এই লৰাটো হৈছে ৰাজু। ৰাজুৱে তাৰ আইতাকৰ ঘৰলৈ যাব বিচাৰিছে কিন্তু আইতাকৰ ঘৰলৈ যাবলে তাৰ অকণমান অসুবিধা হৈছে, এই ৰাস্তাটো পাহৰি গ'ল, এইটো হৈছে তাৰ আইতাকৰ ঘৰ। তোমালোকে এইফালেদি এনেকে গৈ গৈ কেনেকে আইতাকৰ ঘৰ পাবগে সেইটো তোমালোকে কিতাপত এনেকে আস্তানি পেলাই বনাই দিবা দেই, ৰাস্তাটো বনাই দিবা। পাৰিবানে ৰাস্তাটো বনাব? ভাল লাগিব হয়নে? এনেকে বনাই দিলে ৰাস্তাটো ৰাজুৱে আইতাকৰ ঘৰ গৈ পাব। তোমালোকে এই এক্টিভিটিটো কৰিবা আৰু এক্টিভিটিটো কৰি পেলাই তোমালোকে তোমালোকৰ ঘৰত যোন ডাঙৰ মানুহ আছে, মা দেউতা যোন ডাঙৰ মানুহ আছে, সিহঁতক তোমালোকে দেখুৱাই দিবা, সিহঁতে তোমালোকৰ হোমৱৰ্কটো চাই দিব, হ'ব? আৰু তোমালোকে সকলোৱে ঘৰতে থাকিবা, ভালকে থাকিবা, আৰু যদি ওলাই যোৱা তেতিয়াহ'লে মাস্ক পিন্ধি পেলাই যাবা আৰু পৰাপক্ষত ওলাই নাযাবা, হয়নে? এতিয়াতো স্কুলো বন্ধ, গতিকে ওলাই যোৱাৰ কোনো দৰকাৰো নাই। আৰু তোমালোকে ভালদৰে হাত ধুবা দেই, হাত ধোৱা নিয়মখিনিতো তোমালোকে জানাই, সেই হাত ধোৱা নিয়মখিনি তোমালোকে পালন কৰি পেলাই বঢ়িয়াকে হাত ধুবা দেই। আৰু নেক্সট টাইম আমি আকৌ আহিম, আকৌ লগ কৰিম, আৰু বাকী এই চেপ্টাৰটো বাকী আৰু যিবিলাক বস্তু বাকী আছে সেইবিলাক চব আমি কৰিম, হ'ব? ঠিক আছে, থেংক ইউ।